নমস্কাৰ, অসমীয়া টেকনিকেল শিক্ষামূলক ইউটিউব চেনেলত আপোনালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এই ভিডিঅ'টিত ছেমছাঙে লঞ্চ কৰা 5000 mAh-ৰ দীঘলীয়া বেকআপ দিয়া বেটাৰীৰ বিষয়ে আলোচনা কৰিম, মোবাইল ফোনটোৰ বিষয়ে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়া ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজি এই ভিডিঅ'টি। ছেমছাঙে আপোনালোকৰ বাবে লৈ আহিম ছেমছাঙে আপোনালোকৰ বাবে লৈ আহিছে 5000 mAh-ৰ দীঘলীয়া বেকআপ দিয়া বেটেৰীযুক্ত স্মাৰ্টফোন, যাৰ মূল্যও হ্ৰাস কৰিছে ছেমছাঙে। ছেমছাঙে স্মাৰ্টফোন এছ এইট প্লাছৰ লগতে এই 5000 mAh-ৰ বেটেৰী থকা ফোন A9 লঞ্চ কৰিছিল। এই ফোনটোত আছিল স্নেপড্ৰেগন 652 652ৰ প্ৰচেছৰ, 4 GB ৰেম আৰু 64 GB আৰু 32 GB ইণ্টাৰনেল মেমৰি, যাক আপুনি 128 GBলৈকে বঢ়াব পাৰিব। আৰু লগতে আছিল 16 MP ৰিয়েৰ কেমেৰা আৰু 8 MP ডুৱেল ফ্ৰণ্ট কেমেৰা চেলফিৰ কাৰণে। আৰু সেই ফোনটোত আপুনি পাব 5000 mAh-ৰ দীঘলীয়া বেকআপৰ বেটাৰী। এই ফোনটো লঞ্চ কৰোঁতে ইয়াৰ মূল্য আছিল 31,000 টকা। বৰ্তমান ইয়াৰ মূল্য ছেমছাঙে কমাই পেলাই কৰিছেহি 18,990 টকা। এই ফোনটোৱে শুনিবলৈ পোৱা মতে ৰেডমি অৰ্থাৎ MI Note 5 Pro লগত কম্পিটিশ্যন কৰিব, যে গ্ৰাহকসকলে ৰেডমি নোট 5 Pro টো ভাল পায় নে ছেমছাঙৰ এই মোবাইলটো ভাল পায় তেওঁলোকেহে ক'ব। গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ছেমছাঙৰ এই মোবাইলটো কিনিব বিচাৰে দীঘলীয়া বেটাৰী বেকআপৰ সৈতে, তেন্তে আপোনালোকে কিনিব পাৰিব ছেমছাং A9। আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম। জয় অসম।